সময় গতিশীল। সময়ৰ লগে লগে মানুহৰ বয়সো গতিশীল। বয়স অনুযায়ী পঢ়ি মই এবাৰ ITI পঢ়িবলৈ পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলী পালোহি। মাজুলীৰ পৰিৱেশটো অলপ চাই লওক। আমি এতিয়া পামগৈ বগীবিল দলং। এইখনেই হ'ল বগীবিল দলং, যোনখন দলঙৰ তলেদি যায় ৰেল আৰু ওপৰেদি যায় অন্য ধৰণৰ যান-বাহন। 4.94 কিলোমিটাৰৰ এই ব্ৰিজখন ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ কৰা হৈছে। বগীবিল দলং পাৰ হৈ আমি গৈ আছোঁ ব্ৰহ্মপুত্ৰৰ কিনাৰে কিনাৰে এটা ৰাস্তাত।
ফাইনেলি আমি পালোহি মাজুলী, য'ত মই থাকিম তাৰ পালোহি। তাৰ পিছৰখিনি মই বেলেগ এটা ভিডিঅ'ত দেখুৱাম নিশ্চয়।